চতে গয়ে গয়ে বহাগে পালেহি ফুলিলে ভেবেলি লতা, কৈনুকৈ থাকিলে উৰকে নপৰে বহাগৰ বিহুটিৰ কথা। হয় বহাগৰ কথা কৈ থাকিলেও শেষ নহয়। বহাগ অসমীয়াৰ কেৱল এটি ঋতু নহয়, কেৱল এটি মাহ নহয়, বহাগ অসমীয়া জাতিৰ হাঁহ। বহাগ অসমীয়া বিভিন্ন জাতি জনগোষ্ঠীৰ সম্প্ৰীতিৰ ঐক্যৰ বাহক, আৰু এই বহাগ মাহত সকলোৰে গা হাতখন আঠখন কৰাটো স্বাভাৱিক। আৰু পিছ পৰি ৰোৱা নাই শিৱসাগৰৰ মাউৰাৰী, অসমীয়া মাউৰাৰী যুৱ মঞ্চ, আৰু তেওঁলোকেও বহাগ বিহুত সম্প্ৰীতিৰ এনাজৰীডাল সুদৃঢ় কৰিছে। তেওঁলোকে হুঁচৰি তথা বিহু নাচ প্ৰদৰ্শন কৰিছে মঞ্চয় মঞ্চয় গৃহস্থৰ চোতালে চোতালে। তেওঁলোকে কি ধৰণেনো তেওঁলোকে দল গঠন কৰিছে, হুঁচৰি পৰিৱেশন কৰিছে, সেয়া মই পোনপ্ৰথমে জানিব বিচাৰিছোঁ। কি ক'ব? সর্বপ্রথম মই মারবাড়ি ইয়া মঞ্চ শিবসাগর প্রগতি শাখা সভাপতি পায়েল আগরওয়াল সব সকলকে আপনার বহাগ বিহু শুভেচ্ছা জানালো। আমার বিহু ওয়ার্কশপ 2 বছর পৰা চলি আছে, এটু আমার 3 বছর হয়েছে। আর আমার বিহু ওয়ার্কশপ করা বলে এটাই আমার মানে মনত এটাই আহিছিলে কি আমার যিমান মারবাড়ি সমাজের ছোৱালীকেইটা আছে নাইবা ল'ৰাকেইটা আছে অসমত থাকিছে, অসমৰ আমাৰ এটা ঋণো আছে। তো আমি যেতিয়া আমাৰ সংস্কৃতি আগত বঢ়াই আছোঁ, তো আমি কেলে অসমীয়া সংস্কৃতি লগ লাগি মেলি আগত নবঢ়াওঁ? আমাৰ উদ্দেশ্য আছে দুটাই সংস্কৃতি আমাক লৈ মেলি আগত বাঢ়িব লাগে, আৰু সমাজত আমাৰ ছোৱালী ল'ৰাকেইটাও আগবাঢ়ি যাব এইটো সংস্কৃতি, তেতিয়াই সিহঁতি অসমীয়া কালচাৰটো ভালকে চিনি পাব। আৰু ভৱিষ্যতো আমি এইটোৱে ভাবিছোঁ যিমান আমাৰ সমাজৰ আৰু ছোৱালীকেইটা ল'ৰাকেইটা আছে সকলোকে আমাৰ ৱৰ্কশ্বপত জইন কৰি এনেকৈ অসমীয়া সংস্কৃতি আগবঢ়াই দিব। হয়, অসমীয়া সংস্কৃতিৰ সৈতে তেওঁলোকে বিলীন হৈ যাব বিচাৰিছে, আঁকোৱালি লৈছে আপোনভাৱে। আৰু মই পোনে পোনে বৰ্তমান এই তেওঁলোকৰ যি বিহু দলটি আছে, হুঁচৰি দলটি আছে, তেওঁলোকৰ বিহু নাচৰ মাজলৈ মই যাব বিচাৰিছোঁ। এয়া হৈছে শিৱসাগৰৰ মাৰোৱাৰী যুৱ অসমীয়া মাৰোৱাৰী যুৱ মঞ্চৰ ইয়াৰ বিহু যি প্ৰস্তুতি তেওঁলোকে চলাইছে, মঞ্চয় মঞ্চয় বিহু নাচ প্ৰদৰ্শন কৰিছে। তেওঁলোকে এটি দল গঠন কৰি লৈছে, সকলো মাৰোৱাৰী সম্প্ৰদায়ৰ এইসকল নাচনী। এয়া মই বিহু বৰ্তমান তেওঁলোকৰ নাচৰ মাজলৈ লৈ গৈছোঁ।
বিহু নাচ প্রদর্শন করেছে, মঞ্চ বিহু প্রদর্শন করেছে, গৃহস্থর চোতালয় চোতালয় বিহু নাচ প্রদর্শন করেছে। মানে ইয়াত কেবাগী যেহেতু নাচনি আছে, ইয়ার মজাতে মানে সুদিব বিচারিম কেনকা লাগিছে? মোক বিহু নাচি ভাল লাগিছে বৰ। মানে মই 2-3 বছৰ পৰা বিহু নাচি আছো, সো মোৰ মানে অলপ প্ৰেক্টিছ হৈ গৈছে, সো হে কাৰণে। কেনকা লাগিছে? ভাল লাগিছে। ইমান বছরে হেতি বহুতখিনি শিকিলেগে, বহুতখিনি পাইছেও, ভাল লাগিছে হেতি নাচিব। আপোনালোকে লগত লৈ ফুৰিছে কেনেকুৱা? লগত লৈ ফুৰিছো মানে বহুত বহুতে ভাল লাগিছে, আৰু বহুত গৌৰৱান্বিত অনুভৱ কৰিছো মই, যাতে আমি ইমান মানে কেপেবল হৈছো, যাতে এইটো আমি এই দলটোক ইমান ধুনীয়া কৰ্মশালা দিবলৈ পাৰিছো। হয়, এনেধরনে তেওঁলোকে অভিভাবক সকলে আগবহাই নিছে তেওঁলোকৰ সন্তান সকলক। শিবসাগৰৰ মাৰুৱাৰী যি সম্প্ৰদায় আছে, সেই সম্প্ৰদায়ৰ যিসকল জ্যেষ্ঠ সকল আছে, তেওঁলোকে নিজৰ সন্তানক আগুৱাই নিছে আৰু অসমীয়া সংস্কৃতিৰ লগত তেওঁলোকে সম্পূৰ্ণ খাপ খাব বিচাৰিছে। আৰু বহাগ মাহত এই ধৰণেই বিহু নাচো প্ৰদৰ্শন কৰি তেওঁলোকে আপোন পহৰা হৈছে এই হেঁপাহৰ বহাগ মাহত। Thank you.